kau kita apa? Tempo-tempo saya di sini. Hey guys, welcome to my YouTube channel ADJOT Vlog. Aji amar Sikkim Commerce College or ase election campaigning asur. Bolo eta ami jaam girls hostel. Like aro share aro subscribe koi dibo opposite dasa channel lo. Aro ei video ni drama sama sob ase. Eta ra? Yalla homa podia neki. Eta ami goisu college campaigning koi bola bola. Girls hostel. ये हमारे बाकी सब कैंपेनर्स हैं और यहाँ कैंपिंग करने आए हैं। गुड गोल भैया माँ जागी जी उलावा है ना बाकी किधर Hey, Ruswa. Hey, Ruzeng. Hey, how is the collection? Kiman holi dalagi? 12 Jomba. Kiman kiman kala? 2020 ke junior apa sabo bo thay bara koi gol? Ida CKB Commerce College or Girls Hostel or Amar Fukon Dangoye ida speech dibo bolok speech tu kono ki koi ase তিনটা বছৰ সিকেবি কলেজখন পাৰ কৰিছে সিকেবি কলেজখনৰ বাবে এই তিনটা বছৰ যিমান পাৰিছো পৰিচয় এই যিটো গতিৰ যিটো ৰেখা ৰেখাটো যাতে অনাগত দিনত যাতে মই আগুৱাই লৈ যাব পাৰোঁ সেই তাৰ কাৰণে আপোনালোকৰ পৰা শুভাশিষ বিচাৰি আপোনালোকৰ ওচৰত বিবেকবান বুদ্ধি কামনা কৰি আজি আপোনালোকক সকলো পঠিয়াব কৈছোঁ মই পুনৰ কৈছোঁ মই অবিনাশ ফুকন চন্দ্ৰকুমাৰ বেজবৰুৱা বাণিজ্য মহাবিদ্যালয়ৰ পঞ্চম খণ্ডাধীশ ছাত্ৰ লগতে আগন্তুক আরে জায়গা বহুত ওলাই যাব জায়গা কমি নাই ইলেকশন উঠিছে কব কি কৰিব খুজিছে বুকু ফুলা বুকু ফুলা ভাত মেলা এনেকে Oh
কি কইছে এটা জুনিয়রকিটা আমার সিনিয়রকিটাই লই আছে ঠিকছে মৌসুমী বাইদেউ দিছে এই নাই নাই সিহঁতৰ ডিমাণ্ড হ'ল ভাওনা এই ভাওনাকে কয় ভাওনা ভাওনা কৰে ভাওনা কৰে কোনো কৈ কৈ ইমান কৈছে আৰে যি কৈছে কৰিব লাগে আৰু দেৱতাৰ নাম কলঙ্কিত দেৱতা সমাজে নিজভাৱে অমৰত্ব ৰখি অনাৰ্য বৰ্গৰ বুলি সেই লংকাৰে ৰাৱণক কৰে উপহাস আৰু মই এই লংকাৰ সন্তান হৈ দেৱতাৰণ উচ্চ হীৰ তুচ্চ হ'ব মোৰ ধ্বংস হ'ব জননীৰ মুকুলি থাকিব এই তৰণীৰ নৰ কৰ্প ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি দি দিয়া দি দিয়া দি দিয়া গান্ধা দি যে গাই লোৱা তেনেকুৱা মোক গান্ধা লগাই দিলে ভাল হয় আৰু এতিয়া গোটেই হোষ্টেলৰ ছোৱালীখিনি ফুল টাক্স দি আছে সিহঁতক এই আমাৰ যোনবিলাক উঠিছে এতিয়া বাহনৰ পাৰ্ট কৰিলে গানটো শুনা নাই আগলৈ যাওঁ অলপ দিল খোজ কৰি দিয়া তোমালোকে আমি এটা দিগদাৰ গৈ নহয় নহয় আমি এটা কৰিছোঁ তহঁতে কেমেৰাটো বাই ল'লে বিনত খাদি দা অ ট্রাই কর ট্রাই কর কেডা দিছে কেডা দিছে 22 এই ইজি হয় মারা
ভাই স্পোর্টস উঠিছে ভাই কি হয় আমাৰ মেজৰ গেম ছেক্রেটারি মেজৰ গেম ছেক্রেটারি দিছে এটা স্পোর্ট বুকদান মাৰিবলে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ইলেভেন এতিয়া ইয়াত সবে ডিছকাশ্যন কৰি আছে ইয়াক কি কৰিব দিব দিয়া যায় বেলি ডান্স কৰিব দিছে এতিয়া ফুল পাটনার বেশি দে ওই যা ভুকান যা ভুকান যা ভুকান যা নাচা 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 ভুকান ভুকান বুড়া গার্লসে ফুল এনজয় করে আছে এটা আর বনিব নি ব্লগ এটা বনিব এটা রং আছে বেয়া পাব
Love story. কোনোবা লগত গাই দিয়ে ওচৰত তেতিয়া চলে যোৱা অকণমান আমি আছো সব যত আমি সব তাত সাপোর্ট কই দিয়া কি কবলে কৈছে কি কবলে কৈছে কি কবলে তুমি নাচি দিয়া ভাই আগলে যা আগলে যা ফুকন মোহন নাম হাতে বেকাব সালাম কই দেহা খিৰিয়া যায় মই না জানো জানাবে
আরে নাচি রাখা ভাগ লাগিলে নি Subscribe.